ভূপেন হাজৰিকা জন্ম হোৱা ঘৰ ৰৈঙলা আহি আছোঁ আমি আমাৰ বৰদাই ড্ৰাইভ কৰি আহিছোঁ ধুনীয়াকে চলাই নিছে বৰাদাই ৰাস্তা খুব ধুনীয়া চাৰিওফালে গছ গছনি ভূপেন হাজৰিকা ঘৰটো জন্ম হোৱা ঘৰটো বৰাদাক দেখুৱাই আনিলো ফটো মাৰিলে বৰাদা বৰ সুখ অনুভৱ কৰিলে পাহাৰটো কুঁৱলী কাৰণে মানে জিলিকা নাহে কিন্তু পাহাৰটো বেছি দূৰ নাই দেখিছেনে কুঁৱলীটো কাৰণে হেৰি আছে চাগে এখন এণ্ট্ৰেঞ্চ গেট ৱেলকাম টু ৰয়িং মাৰিছে ৰেকৰ্ডিং কৰিছে লাগিছে নদীখন Sorry about that.